সন্ধান লাভ টাপিৰ গাঁৱৰ ভাতৃৰ নিশাই দিছপুৰ আৰক্ষী উদ্ধাৰ কৰিছে টহং গাঁৱক পানবজাৰৰ পৰা উদ্ধাৰ কৰা হৈছে লোকজনক বন্ধুৰ সৈতে তেওঁ ফুৰিবলৈ যোৱা বুলি মন্তব্য কৰিছে আৰু ইতিমধ্যে টহং গাঁও সুস্থ শৰীৰে আৰক্ষীয়ে গতাই দিছে পৰিয়ালৰ লোকক আৰু এই কথাই ইতিমধ্যে চাঞ্চল্যৰ সৃষ্টি কৰিছিল যে আচলতে টাপিৰ গাঁৱৰ ভাতৃ কলৈ গৈছিল বা কোনোবাই অপহৰণ কৰিছিল নেকি তেওঁ এখন উবেৰ বাহনত উঠিছিল আৰু তেতিয়াৰ পৰা তেওঁ নিৰ্দেশ হৈছিল কোনো ধৰণৰ খবৰ তেওঁ দিয়া নাছিল দিছপুৰ আৰক্ষী চকীত পৰিয়ালৰ লোকে খবৰ দিছিল আৰু আৰক্ষী অভিযান চলাইছিল আৰক্ষীয়ে উদ্ধাৰ কৰিছে টহং গাঁৱক পানবজাৰৰ পৰা উদ্ধাৰ কৰিছে আৰু টহংগাঁৱে ইতিমধ্যে জনাইছে যে তেওঁ এগৰাকী বন্ধুৰ সৈতে ফুৰিবলৈহে আহিছিল বৰ্তমান তেওঁ সুস্থ অৱস্থাত আছে আৰু সুস্থ শৰীৰে আৰক্ষীয়ে পৰিয়ালৰ লোকক গতাই দিছে ৰাজ্য জেহাদীৰ বিৰুদ্ধে